গুৰুজনাৰ এয়া পবিত্ৰ জন্মস্থান, আমাৰ সকলোৰে, আমি সকলোৰে অতি শ্ৰদ্ধাৰ এয়া বৰদোৱা থান। আৰু গুৰুজনাই এই বৰদোৱা থানৰ পৰাই পূবলৈও গৈছিলে, পশ্চিমলৈও গৈছিলে, বৰ বহল উদাৰ আধ্যাত্মিক বাৰ্তাৰে সৈতে সংহতিৰ দোলেৰে গোটেই অসমখন বান্ধিছিলে। আৰু আমাৰ অসমীয়াত্বৰ, আমাৰ অসমীয়াৰ এটা নতুন পৰিচয় ভাৰতবৰ্ষত বিশ্ব দৰবাৰত তেখেতে সংজ্ঞা নিৰূপণ কৰি দিছিলে অসমীয়াত্বৰ। আৰু গুৰুজনাই শেষৰ জীৱনৰ বিয়লি বেলাত তাত একেবাৰে বাংলাদেশ সীমান্তত, কোচবিহাৰ সীমান্তত, তাত শ্ৰী শ্ৰী ৰাম ৰায় কুঠি সত্ৰখন স্থাপন কৰিছিলে। তেখেতৰ ভতিজী ছোৱালী কমলপ্ৰিয়া আইদেউৰ লগত মহাবীৰ চিলাৰায়ৰ বিয়া সম্পন্ন সেই সত্ৰতে সম্পন্ন হৈছিলে। সেই সত্ৰ ছত্ৰচাল বুলি কোৱা হয়। গোলোকগঞ্জৰ আমাৰ ধুবুৰী জিলাৰ একেবাৰে বাংলাদেশৰ সীমাত, খুঁটি নম্বৰ 1001, তাৰ কিনাৰতে কোচবিহাৰৰ সীমান্তত এই যি সত্ৰ আছে, সেই সত্ৰৰ গুৰুজনাই য'ত আছিলে, এই অভাজনে মোৰ নগাঁও সংসদীয় উন্নয়ন পুঁজিৰ পৰা বিশেষভাৱে অনুমতি লৈ মই সেই সত্ৰৰ গুৰুগৃহটি মই পুনৰ নিৰ্মাণ কৰি সম্পূৰ্ণ কৰিছোঁ। আৰু তাৰ যিটো বাঁহৰ চৰা, সেই বাঁহৰ চৰাটো নিৰ্মাণ কৰিছোঁ। অহা 5 তাৰিখে পৰহিলৈ অসমৰ কেইবাখনো সত্ৰৰ পৰা, বিশেষকৈ মধুপুৰ সত্ৰ, আমাৰ বৰপেটা সত্ৰ আৰু আমাৰ বৰদোৱা থানৰ, আমাৰ ইয়াৰ পৰা ভকত বৈষ্ণৱসকলৰ, এখেতসকলৰ নেতৃত্বত 25 জনীয়া ভকত বৈষ্ণৱৰ দল তালৈ যাব। আৰু ৰাম ৰায় কুঠি সত্ৰৰ তাৰ স্থানীয় ৰাইজ, তাৰ সত্ৰাধিকাৰ প্ৰভু সকলোৰে উপস্থিতিত এই গুৰুগৃহটো ৰাইজৰ কাৰণে উন্মোচন কৰা হ'ব। আৰু তাতে সেই গুৰুগৃহটিত তেওঁলোকে বিচাৰিছিলে, তাৰ ৰাম ৰায় কুঠিৰ সত্ৰাধিকাৰ আৰু তাৰ স্থানীয় ৰাইজে বিচাৰিছিলে যে পবিত্ৰ এই বৰদোৱাৰ পৰা এই যিটো মৃত্তিকা, ইয়াৰ মাটি আৰু ইয়াৰ আকাশী গংগাৰ যি জল, পবিত্ৰ জল, নিৰ্মালী গুণমালা পুথি ঠগী সকলো, তেওঁলোকে এই আমাৰ ভকত বৈষ্ণৱসকলো যাব। আৰু নাম প্ৰসংগ অতি মাংগলিক পৰিস্থিতিত এটা তেওঁলোকে সকলোৱে ইয়াৰ বৰদোৱাৰ মাটি আৰু জল সেই গুৰুগৃহটিত অতি সন্মানেৰে সৈতে তাত সংস্থাপন কৰিব। গতিকে মোৰ সৌভাগ্য যে মই নগাঁৱৰ সাংসদ হিচাপে এই যিটো যাত্ৰা, সেই যাত্ৰা আমি আৰম্ভ কৰিছোঁ। আমাৰ ভকত বৈষ্ণৱসকলেও কাইলৈ পুৱা ইয়াৰ পৰা যাব। আৰু মই আমাৰ বৰদোৱা থানৰ আমাৰ সত্ৰাধিকাৰ প্ৰভু, আমাৰ যিসকল ভকত বৈষ্ণৱ, আমাৰ সকলোকে মই অন্তৰে সৈতে সেৱা জনাইছোঁ যে আপোনালোকে নিজে এইখিনি আগভাগ লৈ পেলাই মোৰ হাতত অৰ্পণ কৰিছে। আৰু মই অতি শ্ৰদ্ধাৰে সৈতে, বৰ বিনয়ৰ সৈতে এইখিনি কঢ়িয়াই লৈ যাম তালৈ, একেবাৰে বাংলাদেশ সীমান্তত। আৰু এই সত্ৰৰ যিটো নতুনকৈ নিৰ্মাণ কৰা গুৰুগৃহত সেইখিনি গৈ পেলাই মই সত্ৰাধিকাৰ সকলোৰে উপস্থিতিত সেইখিনি তাত সংস্থাপন কৰিম। গতিকে এইটো এটা মোৰ পবিত্ৰ দায়িত্ব, আৰু সেই পবিত্ৰ দায়িত্ব পালন কৰিবলৈ পাই মই নিজকে বৰ সৌভাগ্যৱান বুলি ভাবিছোঁ।